বিগত চাৰি দিনত নেৰানেপেৰাকৈ হোৱা বৰষুণ আৰু বিধ্বংসী বানত উত্তৰ প্ৰদেশ আৰু বিহাৰত 109 জনৰ মৃত্যু প্ৰলয়ংকৰী বানৰ প্ৰভাৱ সবাতোকৈ বেছি পৰিছে উত্তৰ প্ৰদেশত বিহাৰ আৰু পাটনাত নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত বহুকেইখন জিলা এতিয়া বানৰ কবলত ৰাজ্যখনত হাই এলাৰ্ট জাৰি পঞ্জাৱৰ প্ৰাক্তন মুখ্যমন্ত্ৰী বেয়ন্ত সিঙৰ হত্যাকাৰীক যাৱজ্জীৱন কাৰাদণ্ড ফাঁচীৰ শাস্তিক যাৱজ্জীৱন কাৰাদণ্ডলৈ বদলি কৰিছে গৃহ মন্ত্ৰালয়ে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে জাৰি কৰে এই জাননী 1995 চনৰ 31 আগষ্টত হত্যা কৰা হৈছিল পঞ্জাৱৰ প্ৰাক্তন মুখ্যমন্ত্ৰী বেয়ন্ত সিঙ জম্মু কাশ্মীৰত 24 অক্টোবৰত অনুষ্ঠিত হ'ব বিডিচিৰ নিৰ্বাচন কেন্দ্ৰীয় শাসিত প্ৰদেশ হোৱাৰ এসপ্তাহ পূৰ্বে ৰাজ্যখনত অনুষ্ঠিত হ'ব এই নিৰ্বাচন দেওবাৰে জম্মু কাশ্মীৰৰ মুখ্য নিৰ্বাচন বিষয়াই ঘোষণা কৰে এই কথা কলকাতাৰ চাংগিয়াতলা ৰোডৰ এটা ফেক্টৰীত বিধ্বংসী অগ্নিকাণ্ড হঠাৎ জুই লেলিহান শিখাই আৱৰি ধৰে সমগ্ৰ ফুড ফেক্টৰীটো অৱশ্যে এই অগ্নিকাণ্ডত কোনো এজন লোক হতাহত হোৱা নাই পিছত 10 জনকৈ অগ্নিনিৰ্বাপক বাহিনীৰ বাহনেৰে নিৰ্বাপন কৰা হৈছে ৰাজস্থানৰ চিত্তোৰগড়ৰ বিৰলা চিমেণ্টৰ উদ্যোগত বিস্ফোৰণ উদ্যোগটোত শ্ৰমিকসকলে কাম কৰি থকা সময়তে হঠাৎ এটা মেচিনৰ যান্ত্ৰিক বিজুতি ঘটি বিস্ফোৰিত হয় এই বিস্ফোৰণত 15 জন শ্ৰমিক আহত হয় ইয়াৰে 11 জনৰ অৱস্থা সংকটজনক আহতসকলক স্থানীয় চিকিৎসালয়ত ভৰ্তি মহীশূৰত নৱৰাত্ৰি উপলক্ষে এটা ৰাজপৰিয়ালত বহিল দৰবাৰ ৰজাদিনীয়া এটা পৰম্পৰা অক্ষুণ্ণ ৰখা এই ৰাজপৰিয়ালটোৱে প্ৰতিবাৰৰ দৰে এইবাৰো ঘৰখনৰ জ্যেষ্ঠ ৰাজকুমাৰজনৰ সোণৰে খোদিত ৰাজ দৰবাৰত বহোৱা হয় এই দৰবাৰতে ৰাজকুমাৰগৰাকীয়ে প্ৰজাসকলক আগবঢ়ায় আৰ্থিক অনুদান ৰায়পুৰত এটা স্বেচ্ছাসেৱী সংগঠনৰ প্ৰশংসনীয় পদক্ষেপ দেশজুৰি প্লাষ্টিক নিষিদ্ধ কৰিবৰ বাবে প্ৰধানমন্ত্ৰী মোদীয়ে চলোৱা আহ্বানক সঁহাৰি জনালে বাঞ্চ অফ ফুলছ নামৰ সংগঠনটোৱে স্বেচ্ছাসেৱী সংগঠনৰ সদস্যসকলে চহৰখনৰ দেৱালয়সমূহত চাফ চিকুণ কৰাৰ লগতে পদপথত পৰি থকা প্লাষ্টিকসমূহ পৰিষ্কাৰ কৰি ৰাইজৰ মাজত প্লাষ্টিক বৰ্জন কৰিবলৈ আহ্বান জনায় গুজৰাটৰ আহমেদাবাদত নৱৰাত্ৰিৰ সাংস্কৃতিক অনুষ্ঠান মুকলি ৰাজ্যখনৰ মুখ্যমন্ত্ৰী বিজয় ৰূপানীয়ে চহৰখনৰ GMDC খেলপথাৰত শুভাৰম্ভ কৰে এই অনুষ্ঠানৰ মুখ্যমন্ত্ৰী বিজয় ৰূপানীয়ে শুভাৰম্ভ কৰা এই অনুষ্ঠানত বহুকেইজন বিশেষ ব্যক্তি উপস্থিত থাকে কলকাতাত 50 কিলো সোণ আৰু 110 কিলো ৰূপেৰে নিৰ্মাণ কৰা হৈছে মা দুৰ্গাৰ প্ৰতিমূৰ্তি মধ্য কলকাতাত নিৰ্মাণ কৰা হৈছে এই আকৰ্ষণীয় মা দুৰ্গাৰ প্ৰতিমূৰ্তি মা দুৰ্গা আৰু মহিষাসুৰক কেৱল সজাবৰ বাবেই আয়োজক কমিটিয়ে খৰচ কৰিছে 20 কোটি আৰু গুজৰাটৰ চুৰাটৰ নৱৰাত্ৰি আৰম্ভ হোৱাৰ লগে লগে আৰম্ভ হ'ল পৰম্পৰাগত গৰবা নৃত্য এইবাৰ চুৰাটত যুৱ প্ৰজন্মসকলে ব্যতিক্ৰমী ৰূপত প্ৰদৰ্শন কৰিলে গৰবা নৃত্য মূৰত হেলমেট পৰিধান কৰি পৰম্পৰাগত গুজৰাটী সাজপাৰ পৰিধান কৰি দেশজুৰি বলবৎ হোৱা যান বাহন আইনক জনালে সমৰ্থন যুৱ প্ৰজন্মৰ এই প্ৰশংসনীয় পদক্ষেপক শলাগ ল'লে সকলোৱে বাতৰিখিনিতে সময় হৈছে চুমু বাণী।